ধদিয়া বানৰ কবলত কামপুৰ উটি গল আঠটাকৈ পৰিয়ালৰ বাসগৃহ পানীৰ তলত বিস্তৰ কৃষিভূমি কামপুৰত পুনৰ ভদিয়া বানৰ তাণ্ডৱ নেৰানেপেৰা বৰষুণৰ পাছত কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ গেট খোলাৰ বাবে বৰপানী নৈ জলপৃষ্ঠ যথেষ্ট বৃদ্ধি পাইছে যাৰ ফলত কচুৱাৰ মাধৱপাৰাত বৰপানী নৈৰ বাঢ়নি পানীয়ে ছিঙিলে মথাউৰি এয়া তাৰ পাছৰ দৃশ্যাংশ পলকতে থানবান দুৰ্ভগীয়া ৰাইজৰ গৃহ উপায়ন্তৰ হৈ এইদৰে পানীৰ সুতে উটুৱাই নিয়াৰ পাছত ৰৈ যোৱা দুয়ে পথ সামগ্ৰী উদ্ধাৰৰ বাবে নাৱৰে কৰিছে চেষ্টা বৰপানী নদী আহি পেলাই আমাৰ মাথাউৰি ছিঙি আমাৰ ইয়াত আঠ দহটামান গাঁও একেবাৰে তলত গৈছে খেতি বাতি নষ্ট কৰিছে আৰু আমাৰ আহি পেলাই মানে আঠ দহটামান ঘৰ একেবাৰে ছিঙি ভিঙি লৈ গৈছে খেতিপথাৰ আছে বহুত খেতিপথাৰ আছে চব একদম পানীৰ তলত গ'ল এতিয়া আমাৰ আৰু উপায় নাই একদম মানে আমাৰ চৰকাৰৰ ফালে যদি কিবা এটা মানে সহায় কৰে তেনেহ'লে আমাৰ বহুত সুবিধা হ'ব ৰাইজক মুঠৰ ওপৰত কামপুৰত এতিয়া বিৰাজমান এক অবৰ্ণনীয় পৰিস্থিতিৰ পানীৰ তলত শালি ধানৰ লগতে বিস্তৰ কৃষিভূমি বৰপানী নৈৰ বাঢ়নি পানীৰ ফলত কেইবাখনো গাঁও বৰ্তমানো বানৰ কবলত বেবিজিয়াৰ পৰা ভাস্কৰ শইকীয়া ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।